চাওক যোৱা এটা বছৰৰ ভিতৰত আমাৰ বি টি আৰত বি টি আৰত আমাৰ সন্মিলিত শক্তিৰ চৰকাৰ হ'ল তাৰ লগত লগত অসমতো নতুন চৰকাৰ হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'ল নতুনকৈ ভৱেশ কলিতা ডাঙৰীয়া আমাৰ পাৰ্টীৰ সভাপতি হ'ল আমি সকলোৱে মিলি নতুন উদ্যমৰে কাম কৰিছোঁ বি টি আৰ তথা অসমৰ উন্নতিৰ কাৰণে আপোনালোকে দেখিছে যে আমি নিৰ্বাচনত প্ৰতিশ্ৰুতি দিছিলোঁ মাইক্ৰ ফাইনেন্সৰ লোন মাফ কৰি দিয়া সেইখিনি কৰিলোঁ আমি অৰুণোদয় টকা চাৰে আঠশ ত্ৰিছ টকাৰ পৰা এক হেজাৰ কৰিলোঁ আমি কেইবাখনো নতুন মেডিকেল কলেজ ইঞ্জিনিয়াৰিং কলেজ কেইবাখনো ডাঙৰ ডাঙৰ দলং অসম চৰকাৰে আগতে ভাবিবও নোৱাৰিছিল অসম চৰকাৰ টকাৰে কৰিছোঁ আৰু নিশ্চয়কৈ বহুত কাম কৰিব লাগিব ইয়াত এন ডি এফ বিৰ সদস্যসকলক স্বাৱলম্বী হ'বলৈ আমাৰ চৰকাৰে ব্যৱস্থা লৈছোঁ আৰু নিশ্চয়কৈ কাম কৰিব লাগিব ভালকৈ কাম কৰিব লাগিব খুবেই ভাল সফলতা পোন্ধৰ বছৰীয়া অপশাসন দুৰ্নীতিৰ বিৰুদ্ধে এখন পৰিৱৰ্তনক আমি চৰকাৰ বি টি আৰবাসীয়ে গঠন কৰি দিছে য'ত ইউ পি পি এল দল ভাৰতীয় জনতা পাৰ্টী আৰু জি এছ পি তিনিটা দলৰ সমন্বয়ত বি টি চি অঞ্চলৰ সৰ্বাত্মক আৰু ব্যাপক উন্নয়নৰ কাৰণে প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বত চৰকাৰখনৰ আজি এবছৰ প্ৰায় সম্পূৰ্ণ হ'ল এই জগতে বি টি চি শিৱজনক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ শুভেচ্ছা দিছোঁ ভাৰতীয় জনতা পাৰ্টীৰ জৰিয়তে সমগ্ৰ বি টি আৰত যি উন্নয়নমুখী ধাৰা আৰম্ভ হৈছে এক সংস্কাৰমুখী যাত্ৰা আৰম্ভ হৈছে এই যাত্ৰাত সমূহ বি টি আৰ বাহিৰ লগতে অসমবাসীও তেখেতৰ লগত আছে আৰু আগন্তুক দিনত এইদৰে কাম আৰম্ভ হৈ যাব